গুৱাহাটী বিশ্ববিদ্যালয়ত আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰে ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ কিছু যুক্তিসংগত দাবী লৈ প্ৰতিবাদত বহিছিলে। পৰীক্ষাৰ ফলাফলক লৈ ব্যাপক বিসংগতি হৈছে আৰু সেই ফলাফলৰ বিসংগতি দূৰ কৰাৰ দাবীত হোৱা আন্দোলনটোত গুৱাহাটী বিশ্ববিদ্যালয় স্নাতকোত্তৰ ছাত্ৰ সন্থা আৰু গুৱাহাটী বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় ছাত্ৰ সন্থাৰ প্ৰতিনিধিসকলে ছাত্ৰ ছাত্ৰীৰ লগত গোটেই কথাটো নেগচিয়েট কৰি আছিলে। সেইখিনি সময়ত আৰক্ষীয়ে যি ব্যৱহাৰ কৰিলে সেই ব্যৱহাৰ ভদ্ৰুচিত হোৱা নাই। ছাত্ৰ সমাজৰ ওপৰত আৰক্ষীক এইদৰে জপাই দিয়াটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰো এটা ভুল আৰু এই ভুলটোক আমি গৰিহণা দিছোঁ। আজি স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সভাপতি হেমেন কলিতা আঘাতপ্ৰাপ্ত হৈ এতিয়া চিকিৎসাধীন হৈ থাকিব লগা হৈছে। গুৱাহাটী বিশ্ববিদ্যালয় হস্পিটেলৰ পৰা তেখেতক GMCত উন্নত চিকিৎসাৰ কাৰণে প্ৰেৰণ কৰাৰ কথা কোৱা হৈছে। বিশ্ববিদ্যালয়ৰ চৌহদত এইদৰে পুলিচ ৰাজ চলিবলৈ কোনো কাৰণত দিয়া নহ'ব। ছাত্ৰ ছাত্ৰীসকলৰ যুক্তিসংগত দাবী আছিলে, তেওঁলোকে ন্যায় পাব লাগিব, তেওঁলোকৰ ফলাফলসমূহ শুদ্ধ হ'ব লাগিব। কোনো কাৰণতে ছাত্ৰ ছাত্ৰীৰ বহুমূলীয়া শিক্ষাবৰ্ষ নষ্ট হ'ব নোৱাৰিব আৰু হেমেন কলিতাৰ ওপৰত যি বৰ্বৰ নিৰ্যাতন চলিল ইয়াক সহজভাৱে ছাত্ৰ সমাজে গ্ৰহণ নকৰে, ইয়াৰ প্ৰতিবাদ হ'ব। কথাটো আছিল ছাত্ৰ ছাত্ৰীসকল নিৰীহ ছাত্ৰ ছাত্ৰী, নিৰপৰাধ ছাত্ৰ ছাত্ৰী, তেওঁলোকে নিজৰ এটা যুক্তিসংগত দাবী লৈ আগবাঢ়ি আহিছিলে। এতিয়া তেওঁলোকে সেই ছাত্ৰ ছাত্ৰীখিনিয়ে বিশ্ববিদ্যালয় পৰ্যায়ত বিভিন্ন বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ মহলাত পঢ়িবলৈ এণ্ট্ৰেঞ্চ দিছে।
এইখিনি সময়ত ফিফথ ছেমিষ্টাৰৰ ৰিজাল্ট ঘোষণা কৰিছে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষ। সেইটোৱে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ প্ৰথম ব্যৰ্থতা, প্ৰথম গাফিলতি। তাৰপিছত তেওঁলোকৰ এতিয়া যথেষ্ট ফলাফলত বিসংগতি হৈছে। এতিয়া এণ্ট্ৰেন্স দিবৰ সময়ত যদি গম পায় যে তেওঁলোকে ফিফথ ছেমিষ্টাৰেই পাছ কৰা নাই, মানে তেওঁলোকৰ এটা বহুমূলীয়া শিক্ষাবৰ্ষ নষ্ট হ'ব। গতিকে স্বাভাৱিকতে ছাত্ৰ ছাত্ৰীসকল ক্ষোভিত হৈছে আৰু এইটো যুক্তিসংগত ক্ষোভ। গতিকে সেই যুক্তিসংগত কথাটো গণতান্ত্ৰিক পদ্ধতিৰে ক'বলৈ আহোঁতে যদি বিশ্ববিদ্যালয়ত আৰক্ষীয়ে এইদৰে আতিশয্য চলায়, সেই কথাটো কেতিয়াও মানি লোৱা নহ'ব। আৰু এনেকুৱা পুলিচ ৰাজ অন্ততঃ গুৱাহাটী বিশ্ববিদ্যালয় চৌহদৰ ভিতৰত নচলাবৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ। ছাত্ৰীসকলে ন্যায় পাব লাগিব, মূল কথাটো এইখিনি সময়ত সেইটোৱেই। তেওঁলোকৰ ফলাফলৰ বিসংগতি যি আছে, বিসংগতি দূৰ হ'ব লাগিব। কোনো কাৰণত ছাত্ৰ ছাত্ৰীৰ বহুমূলীয়া শিক্ষাবৰ্ষ নষ্ট হ'ব নোৱাৰিব। আৰু হেমেন কলিতাৰ আমি আশু আৰোগ্য কামনা কৰিছোঁ। হেমেন কলিতাৰ ওপৰত আৰক্ষীয়ে যি বৰ্বৰ নিৰ্যাতন চলালে, অকল হেমেন কলিতাৰ ওপৰতেই নহয়, পি জি এছ ইউৰ জেনেৰেল ছেক্ৰেটাৰী বা আন সদস্যসকলৰ ওপৰতো, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ ওপৰত আৰক্ষীৰ যি ব্যৱহাৰ, সেই ব্যৱহাৰ ভদ্ৰুচিত নাছিল। গতিকে এই ব্যৱহাৰৰ কাৰণে আৰক্ষীক আমি কৈছোঁ যে আপোনালোকৰ এই ব্যৱহাৰ সহজভাৱে গ্ৰহণ কৰা নহ'ব, ইয়াৰো প্ৰতিবাদ হ'ব।